আর আজিৰে পৰা পুনৰ খুলিছে ৰাজ্যৰ একাংশ শিক্ষানুষ্ঠান। সম্পূৰ্ণ ছমাহ পাঁচ দিনৰ পিছত চৰকাৰী নীতি নিয়মৰ মাজেৰে শিক্ষানুষ্ঠানলৈ আহিব পাৰিব নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী। আজি হ'ব নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান। অৱশ্যে অভিভাৱকৰ সন্মতি পত্ৰ লৈহে বিদ্যালয়লৈ আহিব পাৰিব শিক্ষাৰ্থী। অভিভাৱকৰ সন্মতি পত্ৰ অবিহনে পাঠদান অংশ ল'ব নোৱাৰিব তেনে শিক্ষাৰ্থী। আৰু উল্লেখযোগ্য যে কৰোনা ভাইৰাছৰ মহাসংক্ৰমণৰ বাবে বিগত ছমাহ ধৰি বন্ধ হৈ আছিল ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ। আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আজি ক'ত কোনখন স্কুল খুলিছে সেয়া আমি পৰিৱেশ দেখুৱাম। আজি নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান আৰম্ভ হৈছে। আমি দৃশ্য দেখুৱাম, সম্পূৰ্ণ ছমাহ পাঁচ দিনৰ পিছত খুলিছে বিদ্যালয়। আৰু কৰোনা মহামাৰীয়ে যি এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তাৰ পিছতে দেখিবলৈ পোৱা গৈছিলে ছমাহৰ বাবে স্কুল কলেজ সকলো শিক্ষানুষ্ঠান বন্ধ হৈ আছিলে। তাৰপিছতে আমি বিগত কেইবাদিন ধৰি আপোনালোকক প্ৰস্তুতি সন্দৰ্ভত পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ, পৰিৱেশ দেখুৱাইছিলোঁ। প্ৰতিখন বিদ্যালয় খুব সুন্দৰকৈ চাফ চিকুণ কৰা হৈছে, ছানিটাইজ কৰা হৈছে আৰু ইয়াৰ দৃশ্য দেখিবলৈ পাইছে স্কুলসমূহ ছানিটাইজ কৰা মুহূৰ্তৰ দৃশ্য। আৰু তাৰপিছতে অভিভাৱকৰ অনুমতি পত্ৰ লৈহে, লিখিত অনুমতি পত্ৰ প্ৰদান কৰাৰ পিছত যিসকল অভিভাৱকে নিজৰ সন্তানক নিজ ইচ্ছামতে বিদ্যালয়লৈ পঠিয়াবলৈ বিচাৰিছে সেইসকল শিক্ষাৰ্থীহে স্কুলত আহিব পাৰিব। আৰু আজি আছে নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান। আমি ক'ত কোনখন বিদ্যালয় খুলিছে সেয়া আমি পৰিৱেশ দেখুৱাম। পোনপ্ৰথমে আমি যাবলৈ বিচাৰিছোঁ গোৱালপাৰালৈ। গোৱালপাৰালৈ যাবলৈ বিচাৰিছোঁ আমাৰ সাংবাদিক উদিত নাৰায়ণ আছে আমাৰ লগত। উদিত, সম্পূৰ্ণ ছমাহ পাঁচ দিন আৰু কৰোনা মহামাৰীৰ বাবে ছমাহ পাঁচ দিনৰ পিছত আজি বিদ্যালয় খুলিছে নৱম আৰু দ্বাদশ শ্ৰেণী আজি খোলা আছে। গোৱালপাৰাত কোনখন বিদ্যালয় খুলিছে, আপুনি ক'ত উপস্থিত আছে উদিত? হয় মঞ্জুশ্ৰী, নিশ্চয়কৈ এক দীঘলীয়া সময় ছমাহ পাঁচ দিনৰ অন্তত যি মহামাৰী কৰোণা, সেই কৰোণাৰ পৰা আচলতে পৰিত্ৰাণ পোৱাৰ বাবে অসম চৰকাৰে যি শিক্ষানুষ্ঠানসমূহ বন্ধ দিছিলে আৰু তাৰ পৰিপ্ৰেক্ষিতত আজি একাংশ শিক্ষানুষ্ঠান খুলিব, আনুষ্ঠানিকভাৱে খুলিব। আৰু আজি যিহেতু নৱম আৰু দ্বাদশ শ্ৰেণীৰ যি পাঠদান হ'ব আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৱালপাৰাৰ এখন আগশাৰীৰ চৰকাৰী বিদ্যালয়ত। সেয়া হৈছে পৃথিৰাম চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ত। আৰু ইয়াতো দেখা গৈছে আচলতে ৰাতিপুৱাই যে অধ্যক্ষ আহি উপস্থিত হৈছে, কিয়নো ন বজাৰ পৰা ইয়াত পাঠদান আৰম্ভ হ'ব। আমি দেখুৱাইছোঁ প্ৰথমে দৃশ্যলক্ষ দৰ্শকসকলক, এয়া হৈছে গোৱালপাৰাৰ এখন আগশাৰীৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়, হৈছে পৃথিৰাম চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়। আৰু বিগত ছমাহ, প্ৰায় বিগত ছমাহ ধৰি এই বিদ্যালয়খন বন্ধ আছিলে মহামাৰী কৰোণাৰ বাবে। আৰু ইতিমধ্যে সুন্দৰকৈ আটক ধুনীয়াকৈ তেওঁলোকে এই বিদ্যালয়খন সজাই পৰাই তুলিছে, অৰ্থাৎ তেওঁলোকে যি পৰিষ্কাৰ পৰিচ্ছন্ন কৰিছে, ছেনিটাইজ কৰিছে বহুবাৰ এই বিদ্যালয়খন। আৰু দেখুৱাইছোঁ আমি নিউজ লাইভৰ দৰ্শকসকলক, আৰু কিছু সময় পিছতে ইয়াৰ বাকী যি শিক্ষকসকল উপস্থিত হ'ব। আমি এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাইছোঁ গোৱালপাৰাৰ এখন চৰকাৰী বিদ্যালয়ৰ দৃশ্য। আৰু যিহেতু আজি নৱম আৰু দ্বাদশ শ্ৰেণীৰ যি পাঠদান আৰম্ভ হ'ব আৰু দেখুৱাইছোঁ এক দীঘলীয়া সময় মহামাৰী কৰোণাৰ বাবে যি বিগত ছমাহ ধৰি সেই বিদ্যালয়খন বন্ধ আছিলে, আৰু যি কিছুদিন পূৰ্বে এই বিদ্যালয়খন ছেনিটাইজ কৰিছে আৰু কিছুদিন ধৰি আচলতে এই বিদ্যালয়খন পৰিষ্কাৰ পৰিচ্ছন্ন কৰি আছিলে, আৰু আজি যি শিক্ষাৰ্থীসকল উপস্থিত হ'ব আমি দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক। আৰু এই মহামাৰী কৰোণাৰ বাবে এই বিদ্যালয়খন বন্ধ আছিলে আৰু আজি যিহেতু বিদ্যালয়খন খুলিব, মোৰ লগত অধ্যক্ষ আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। কি ক'ব, বিগত ছমাহৰ অন্তত আজি দেখিবলৈ পাইছোঁ শিক্ষানুষ্ঠানসমূহ খুলিছে। আমি প্ৰথমতেই নিউজ লাইভক ধন্যবাদ জনাইছোঁ যে তেখেতসকলে আজি আমাৰ এই বিদ্যালয় প্ৰাংগণত উপস্থিত হৈছে আৰু আমাৰ মনোভাৱ ব্যক্ত কৰিবলৈ সুযোগ দিয়াৰ বাবে। আমি নথৈ আনন্দিত যে সুদীৰ্ঘ ছমাহকাল বিদ্যালয় বন্ধ আছিল, আমাৰ ল'ৰা ছোৱালী বহুত ক্ষতিগ্ৰস্ত হৈছে, বহুত গৰীব ঘৰৰ ল'ৰা ছোৱালী, তেওঁলোকে অনলাইন ক্লাছ কৰাৰ সক্ষম নহয় আৰু সেইটো খুব এটা উপযোগী বুলিও তেওঁলোকে নাভাবে। আমি সম্পূৰ্ণ প্ৰস্তুত, আমাৰ পি এইচ চি ডিপাৰ্টমেণ্টে কেইবাবাৰো আমাক ছেনিটাইজেশ্যন কৰি দি দিছে আৰু এই বিদ্যালয়খন কোৱাৰেণ্টাইন চেণ্টাৰ থকাৰ বাবেও তেওঁলোকে আৰু বেছিকৈ আমাক ছেনিটাইজ কৰি দিয়াৰ কাৰণে আমি কৰ্তৃপক্ষক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজিৰ পৰা যদি ছাত্ৰ ছাত্ৰীসকলে আহে আৰু অভিভাৱকসকলৰ সন্মতি পত্ৰ লৈ আহে তেতিয়াহ'লে আমি সম্পূৰ্ণ প্ৰস্তুত, আমি তেওঁলোকক পাঠদান কৰিম। আপুনি ছমাহৰ অন্তত আজি বিদ্যালয়লৈ আহিছে, কেনেকুৱা লাগিছে মনটো? খুব ভাল লাগিছে, উৎফুল্লিত হৈ গৈছোঁ আৰু বহুত ল'ৰা ছোৱালী মোৰ লগত ব্যক্তিগতভাৱে যোগাযোগো কৰি আছে যে ছাৰ আমি স্কুলত যাব খোজোঁ। আমি তেওঁলোকক ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি আমি পাঠদানত আমাৰ শিক্ষকসকলক, সকলোবোৰ শিক্ষকেই অভিজ্ঞ শিক্ষক, তেওঁলোকক লগাই দিম আমি।
হয় আসলে বিদ্যালয়খনৰ অধ্যক্ষ সজীবউদ্দিন আহমেদ। আমি এই মুহূৰ্তত গোৱালপাৰাৰ কৃষিধাম চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত আছোঁ আৰু ইয়াৰ দৃশ্য দেখুৱাইছোঁ। ইতিমধ্যে সম্পূৰ্ণ সাজু বিদ্যালয় কৰ্তৃপক্ষ আৰু দেখা গৈছে হয়তো শিক্ষাৰ্থীসকল আজি উপস্থিত হ'ব, একাংশ শিক্ষাৰ্থী আৰু তেওঁলোকৰ পাঠদান চলিব। আজি বিশেষকৈ নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান যে আৰম্ভ হ'ব, আমি সেই মুহূৰ্তত গোৱালপাৰাৰ কৃষিধাম চৰকাৰী উচ্চতৰ মাধ্যমিকৰ বহুমুখী বিদ্যালয়ৰ দৃশ্য দেখুৱাইছোঁ নিষ্ঠাপকসকলক। ইতিমধ্যে যে সজাই পৰাই তোলা হৈছে, ইতিমধ্যে পৰিষ্কাৰ পৰিচ্ছন্ন কৰিছে আৰু যি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এটা দল উপস্থিত হৈছে, হয়তো চেনিটাইজ কৰিব বিদ্যালয়খন। আমি দেখুৱাইছোঁ নিষ্ঠাপৰ দৰ্শকলোক এই মুহূৰ্তত এই দৃশ্য। ইতিমধ্যে চেনিটাইজ কৰাৰ কাৰণে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ লোক উপস্থিত হৈছে আৰু তেওঁলোকে চেনিটাইজ কৰিব, কিয়নো পাঠদান আৰম্ভ হোৱাৰ পূৰ্বে তেওঁলোকে চেনিটাইজ কৰিব। আমি দেখুৱাইছোঁ এই মুহূৰ্তত সেই দৃশ্য, এয়া হৈছে চৰকাৰী বিদ্যালয়ৰ দৃশ্য দেখুৱাইছোঁ, কিয়নো বিগত ছমাহৰ অন্তত আজি এই বিদ্যালয়খন খুলিছে আৰু দেখা গৈছে এনেদৰে ইতিমধ্যে বিদ্যালয় খোলাৰ পূৰ্বে চেনিটাইজ কৰিব প্ৰতিটো কোঠা, প্ৰতিখন দেখুৱাইছোঁ, প্ৰতিখন ডেস্ক বেঞ্চ চেনিটাইজ কৰিব। আমি দেখুৱাইছোঁ এই মুহূৰ্তত নিষ্ঠাপৰ দৰ্শকসকলক সেই দৃশ্য, এয়া হৈছে গোৱালপাৰাৰ যি প্ৰীতিধাম চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ দৃশ্য দেখুৱাইছোঁ। আৰু এয়া হৈছে যে মহামাৰী কৰোণাৰ পৰা পৰিত্ৰাণ পোৱাৰ বাবে এনেদৰে চেনিটাইজ কৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ লোকে। আমি দেখুৱাইছোঁ ইতিমধ্যে যি বিদ্যালয়ৰ প্ৰতিটো কোঠা, প্ৰতিটো ডেস্ক বেঞ্চ টেবুল এনেদৰে চেনিটাইজ কৰিব। আমি দেখুৱাইছোঁ ইতিমধ্যে ভিতৰলৈ প্ৰৱেশ কৰিছে আৰু বিগত ছমাহৰ অন্তত আজি বিদ্যালয়সমূহ খুলিছে আৰু দেখা গৈছে এনেদৰে সম্পূৰ্ণ সাজু বিদ্যালয় কৰ্তৃপক্ষ, চৰকাৰী পক্ষ সম্পূৰ্ণ সাজু, জিলা প্ৰশাসন সাজু। আৰু এনেদৰে দেখা গৈছে চৰকাৰে নীতি নিৰ্দেশনাৰ মাজেৰে আজি যিহেতু বিদ্যালয়সমূহ খুলিছে আৰু এনেদৰে দেখা গৈছে, আমি দেখুৱাইছোঁ এই মুহূৰ্তত ইতিমধ্যে চেনিটাইজ কৰিছে জনস্বাস্থ্যকাৰী বিভাগৰ লোকে আৰু দেখা গৈছে হয়তো আজি একাংশ শিক্ষাৰ্থী উপস্থিত হ'ব আৰু তেওঁলোকৰ পাঠদান হ'ব। বিশেষকৈ আজি নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব আমি দেখুৱাইছোঁ এই মুহূৰ্তত। আৰু বিগত ছমাহ পাঁচদিনৰ অন্তত আজি ৰাজ্যৰ যি একাংশ শিক্ষানুষ্ঠানসমূহ খুলিব, নৱম আৰু দ্বাদশ শ্ৰেণীৰ যি পাঠদান আৰম্ভ হ'ব আজিৰে পৰা। আৰু দেখা গৈছে এনেদৰে সম্পূৰ্ণ সাজু বিদ্যালয় কৰ্তৃপক্ষ, শিক্ষকবৃন্দ সাজু, ছাত্ৰ ছাত্ৰীসকলো সাজু আৰু ন বজাৰ লগে লগে ইয়াত পাঠদান আৰম্ভ হ'ব আৰু একাংশ ছাত্ৰ ছাত্ৰী উপস্থিত হ'ব। আৰু ইয়াত যি ক'ভিড প্ৰট'কলৰ সম্পূৰ্ণ নীতি নিয়ম মানি তেওঁলোকে যি পাঠদান যি দিব শিক্ষাৰ্থীসকলক, আমি দেখুৱাইছোঁ এই মুহূৰ্তত সেই দৃশ্য। আৰু দেখা গৈছে এনেদৰে ইতিমধ্যে চেনিটাইজ কৰি থকা হৈছে। এই মুহূৰ্তত আমি গোৱালপাৰাৰ পিয়াৰগভ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দৃশ্য দেখুৱাইছোঁ। মোৰ লগত আনেগৰাকী শিক্ষক আছে, মই আপোনাক সোধাইছোঁ, প্ৰায় ছমাহৰ অন্তত আজি বিদ্যালয় খুলিছে, কি ক'ব? চৰকাৰৰ প্ৰতি ধন্যবাদ যে আমাৰ স্কুল খোলাবলৈ দিছে আৰু ল'ৰা ছোৱালী বহুত উপকৃত হ'ব। বিশেষকৈ আমাৰ যিটো ফাইনেল ইয়াৰ ষ্টুডেণ্ট বা ক্লাছ টেন আৰু টুৱেলভৰ, তেওঁলোকৰ কাৰণে বহুত উপকাৰ হ'ব বাৰু। আৰু যিহেতু স্কুলগুলো মানে যিহেতু কোৰ্চৰো এটা 30% কমাই দিছে, সেই কোৰ্চখিনি গম পাব আৰু, বুজি পাব কেনেকুৱাকৈ হ'ব। আমিও ভাল পাইছোঁ আৰু, আমি বিৰাট ভাল পাইছোঁ, লাগে আমাক স্কুল খোলাই লাগে। কেনেকুৱা লাগিছে মনটো আজি বহুত দিনৰ পৰা স্কুলত আহিছে? বহুত ভাল লাগিছে। অঁ হয়, ইতিমধ্যে যি বিদ্যালয়খনত যি শিক্ষকসকল উপস্থিত হৈছে আৰু দেখুৱাইছোঁ ইতিমধ্যে চেনিটাইজ কৰি থকা হৈছে এই বিদ্যালয়খন, কিয়নো যি কিছুমান পিছতে ইয়াত শিক্ষাৰ্থীসকল উপস্থিত হ'ব, তাৰ পূৰ্বে এনেদৰে চেনিটাইজ কৰিছে। আমি দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক গোৱালপাৰাৰ পৃথিৰাম চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দৃশ্য দেখুৱাইছোঁ। এয়া দেখিবলৈ পাইছে ইতিমধ্যে সম্পূৰ্ণ সাজু বিদ্যালয় কৰ্তৃপক্ষ, জিলা প্ৰশাসন সম্পূৰ্ণ সাজু আৰু দেখুৱাইছোঁ এনেদৰে তেওঁলোকে যি অধ্যক্ষ লৈ আহিছে চেনিটাইজ আৰু অক্সিমিটাৰ আনিছে আৰু দেখুৱাইছোঁ কি কি আনিছে। অক্সিমিটাৰ আনিছোঁ, চেনিটাইজৰ সমগ্ৰ সামগ্ৰী আমি আনিছোঁ। আমি তেওঁলোকক যথাচিতভাৱে তেওঁলোকক হাত চাত ধুৱাই আহিবৰ, আমি তেওঁলোকক যদি ক্লাছত সোমায় আমি ক্লাছ পাঠদান আৰম্ভ কৰিম। হয় হয় হয়, আপোনালোকে সম্পূৰ্ণ সাজু? আমি সম্পূৰ্ণ প্ৰস্তুত। হয় হয়, কিছু সময়ৰ পিছতে ইয়াত যি শিক্ষাৰ্থীসকল উপস্থিত হ'ব আৰু সম্পূৰ্ণ ক'ভিড যি প্ৰট'কল, সেই প্ৰট'কলৰ নীতি নিয়মৰ মাজে ইয়াত পাঠদান আৰম্ভ হ'ব। ইতিমধ্যে চৰকাৰে যি নিৰ্দেশনা জাৰি কৰিছে বিদ্যালয়সমূহত কেনেদৰে পাঠদান কৰিব শিক্ষাৰ্থীসকলে। হয় উৰিতান কলিতা, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু আছিলে গোৱালপাৰাৰ স্কুলৰ পৰিৱেশ।